নমস্কাৰ বন্ধু বান্ধৱীসকল আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰৰ সময়সূচীৰ ক্ষেত্ৰত এখন গুৰুত্বপূৰ্ণ লেটাৰ আহিছে সময়সূচীৰ কিছু সলনি হৈছে আপোনালোকে নিশ্চয় দেখিছে স্ক্ৰীণত ব'ৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যনৰ ফালৰ পৰা এইখন লেটাৰ আহিছে আৰু আহিছে ডিষ্ট্ৰিক্ট কমিশ্যনাৰ বজালী বাক্সা বিশ্বনাথ কাছাৰ চৰাইদেউ চিৰাং দৰং ধেমাজি ডিব্ৰুগড় ডিমা হাচাও গোলাঘাট যোৰহাট কামৰূপ কামৰূপ মেট্ৰ' কাৰ্বি আংলং কোকৰাঝাৰ লখিমপুৰ মাজুলী নলবাৰী শিৱসাগৰ শোণিতপুৰ তামুলপুৰ তিনি তিনিচুকীয়া ওদালগুৰি ৱেষ্ট কাৰ্বি আংলং যি যিবিলাক চেণ্টাৰত আছে যি যিকেইখন ডিষ্ট্ৰিকত এ ডি আৰ গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ চেণ্টাৰ আছে তেওঁলোকৰ ডিষ্ট্ৰিক্ট কমিশ্যনাৰসকললৈ আহিছে ছাবজেক্ট মেটাৰটো হ'ল কণ্ডাক্ট অফ ৰিক্ৰুইটমেণ্ট একজামিনেশ্যন অফ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ পোষ্ট অফ গভ অফ আছাম এণ্ড এৰেঞ্জমেণ্ট দেয়াৰ ইন গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ পৰীক্ষাৰ সংক্ৰান্তত আহিছে মেডাম ছাৰ আই এম ডাইৰেক্ট টু ইনফৰ্মউ ডেট উই হেভ বিন কিভেন ৰেচপনচিবিলিটি টু ৰি কণ্ডাক ৰিক্ৰুইটমেণ্ট একজামিনেশ্যন ফৰ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ পোষ্ট ভেৰিয়াছ ডিপাৰ্টমেণ্ট অফ গভট অফ আছাম একৰ্ডিংলি প্ৰিপেৰেটৰী ৱৰ্ক ইজ আণ্ডাৰ প্ৰগ্ৰেছ এণ্ড ডেট টু দিছ ৰিক্ৰুইটমেণ্ট একজামিনেশ্যন হেজ বিন ফাইনেলাইজ এছ বি ল' কামখিনি অগ্ৰগতিত আছে আৰু ফাইনেল ডেট এটা আহিছে আপোনালোকে নিশ্চয় দেখিছে গ্ৰেড থ্ৰীৰ ক্ষেত্ৰত পোন্ধৰ ন দুহেজাৰ চৌবিছ তাৰিখে পেপাৰ থ্ৰী হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পেপাৰখন আছে আৰু য'ত এঘাৰ লাখতকৈ অধিক কেণ্ডিডেট আছে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পৰীক্ষাটো পোন্ধৰ ন দুহেজাৰ চৌব্বিছ তাৰিখে আছে পেপাৰ থ্ৰী আৰু ঊনত্ৰিছ তাৰিখত দেখিছে ঊনত্ৰিছ ন দুহেজাৰ চৌব্বিছত গ্ৰেড থ্ৰী আছে পেপাৰ ফ'ৰ বেচেলৰ্ছ ডিগ্ৰী লেভেল যিটো তাত একেলগে আছে ফাৰ্ষ্ট হাফত হ'ব উইথ কম্পিউটাৰ এণ্ড উইডাউট কম্পিউটাৰ ডিগ্ৰী লেভেলৰখিনি আৰু এইখিনি আছে ঊনত্ৰিছ তাৰিখৰ ঊনত্ৰিছ ন দুহেজাৰ চৌব্বিছত আৰু ছেকেণ্ড হাফত আছে পেপাৰ ফাইভ ড্ৰাইভাৰৰ কাৰণে যিটো ছেকেণ্ড হাফত আছে ঊনত্ৰিছ ন দুহেজাৰ চৌব্বিছত আৰু গ্ৰেড ফ'ৰৰ কাৰণে মাত্ৰ এটা দিন দিছে সাতাইছ দহ দুহেজাৰ চৌব্বিছ তাৰিখে তাৰ পেপাৰ ওৱানখন এইচ এছ এল চি লেভেল পষ্টৰ কাৰণে ফাৰ্ষ্ট হাফত আছে আৰু পেপাৰ টুখন গ্ৰেড ফ'ৰৰ ক্লাছ এইট লেভেলৰ যিখন ছেকেণ্ড হাফত দিছে সাতাইছ তাৰিখে গ্ৰেড ফ'ৰৰ কাৰণে মাত্ৰ এটা দিন দিছে আপোনালোকে নিশ্চয় দেখিছে গ্ৰেড ইয়াত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ কাৰণে সকলোখিনি দিছে আৰু ইয়াত নাম্বাৰ অফ কেণ্ডিডেটছো উল্লেখ কৰা আছে এতিয়া আৰু কেইটামান তলত উল্লেখ আছে কি কি কথা উল্লেখযোগ্য আমি চাম ইউ মে বি এৱাৰ্ডেড নাম্বাৰ অফ কেণ্ডিডেটছ ফৰ বৰ্ড দি কেটেগৰীজ অফ এক্সাম ইজ ফেয়াৰলি হাই দুয়োটাৰ কাৰণে যথেষ্ট পষ্ট ফেয়াৰলি হাই এণ্ড হেণ্ড এক্সট্ৰা কেয়াৰ ইজ টু বি টেকেন ফৰ চিলেকশ্যন অফ দি এক্সামিনেশ্যন ভেনুজ ফৰ দি পাৰ্পছ ডিউৰিং দি চিলেকশ্যন দি একজামিনেশ্যন চেণ্টাৰ দি ফ'ল'য়িং পইণ্টছ টু বি কনচিডাৰ্ড এক্সামিনেশ্যন চেণ্টাৰ চাওঁতে যিহেতু কেণ্ডিডেটৰ সংখ্যা বেছি তলত উল্লেখিতকেইটা চাবৰ কাৰণে উল্লেখ কৰা হৈছে দি একজামিনেশ্যন চেণ্টাৰ শ্বুড হেভ প্ৰপাৰ বাউণ্ডেৰী ৱাল প্ৰপাৰ বাউণ্ডেৰী ৱাল থাকিব লাগিব একজামিনেশ্যন চেণ্টাৰ উইথ মিনিমাম কেপাচিটি অফ টু হাণ্ড্ৰেড এণ্ড ফিফটি কেণ্ডিডেট ইজ টু বি কনচিডাৰ্ড মিনিমাম দুশ পঞ্চাছজন কেণ্ডিডেট থাকিব লাগিব কেলকুলেটিং থ্ৰী কেণ্ডিডেটছ পাৰ বেঞ্চ এইবাৰ তিনিজনকৈ হয়তো দিব এখন বেঞ্চত হুৱেভাৰ পচিবল য'ত সম্ভৱতঃ হাৱেভাৰ ইন কেছ অফ একজামিনেশ্যন চেণ্টাৰ হেভিং কেপাচিটি অফ মোৰ দেন ফাইভ হাণ্ড্ৰেড কেণ্ডিডেট ইজ টু বি কনচিডাৰ্ড ইভেন ইফ দেয়াৰ ইজাৰ অৰ পাৰ্চিয়েল বাউণ্ডেৰী ৱাল দি বাউণ্ডেৰী ৱাল উইল বি ৰিপেয়াৰ বিফ'ৰ দি এক্সামিনেশ্যন ফাইভ হাণ্ড্ৰেডৰ ওপৰত থকাখিনিৰ ক্ষেত্ৰত কিছু শিথিলতা দিছে পাৰ্চিয়েল বাউণ্ডেৰীৱাল থাকিলেও হ'ব বুলি কৈছে প্ৰিফাৰেঞ্চ শ্বুড বি গিভেন টু দি এক্সামিনেশ্যন চেণ্টাৰ এইবিলাক চেণ্টাৰত প্ৰিফাৰেঞ্চ দিবলৈ কৈছে হোৱাইৰ চি চি টিভি ফেচিলিটি ইজ এভেইলেবল য'ত চি চি টিভি ব্যৱস্থা